আছালাম আইকুম দেশ বা দেশৰ বাহিৰত যোনে যিটো স্থানৰ পৰা মোৰ ভিডিঅ'টো চাই আছে আপোনাক মোৰ চেনেলৰ পৰা অসংখ্য ধন্যবাদ জনাইছোঁ বন্ধুসকল আজি মই উপস্থিত আছোঁ নগাঁও জিলাৰ ধিং সমষ্টিৰ বাটামাৰী গাঁৱত এই গাঁৱত শিক্ষিত যুৱক এজনে খাকী কেম্বেল হাঁহ পুহি কণী প্ৰডাকশ্যন কৰি কেনেকৈ নিজকে স্বাৱলম্বী কৰি তুলি আছে চ' আজিৰ ভিডিঅ'টোত তেখেতৰ মুখৰ পৰা জানিম যে তেখেতে এই হাঁহবিলাক কেনেকৈ পুহি আছে কিমান কণী ডেইলি দি আছে কণীবিলাক কত বিক্ৰী কৰি আছে দৈনিক কিমান টকা দানা খাইছে কিমান টকা উপাৰ্জন কৰি আছে সেই বিষয়ৰ সকলো তথ্য আজি তেখেতৰ জানিম চ সো মোৰ ভিডিঅটো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চাই থাকক আচ্ছাম আলাইকুম ভাই ভাই তোমাৰ নাম আৰু ঠিকনাটো আমাৰ দৰ্শকসকলক কৈ দিয়া ৱালেকুম ছাম মোৰ নাম আবুল খেৰ এড্ৰেছ আমাৰ ডিং সমষ্টিৰ পৰা গাঁও বাটমাৰী ভাই তোমাৰ ঘৰত দেখিছোঁ কিমান ধুনীয়া এটা হাঁহৰ ফাৰ্ম তুমি খুলিছা ইয়াৰ এই হাঁহৰ ফাৰ্মখনত তুমি কি প্ৰজাতিৰ হাঁহ পুহি আছা ইয়াৰ পালন ব্যৱস্থা কি এই বিষয়ে দুই চাৰি কথা আমাৰ দৰ্শকসকলক তুমি বিতংভাৱে কৈ দিয়া এইটো খাখী কেম্বেল এইটো জাত হৈছে খাখী কেম্বেল হাঁহ এইটো আমি পালন আমি পোৱালিটো জিৰ' ছাইজ আনিছিলোঁ প্ৰথম একদিনৰ পোৱালি আনিছিলোঁ তাৰ পৰাই আমি পোৱালিটো পুহি আছোঁ এতিয়া আমাৰ পোৱালিটো চাৰি মাহৰ য'ৰ পৰা পোৱালিটো আনিছিলোঁ তাৰ পৰা সেই মানুহজনে কৈ দিছিল বুলি চাৰি মাহত কণী দিব কিন্তু আমি তাৰ আগতে তিনিমাহ ষোল্ল দিনতে আমি কণী পাই গৈছোঁ কিন্তু আমি পালন কৰি তাৰ এইটো বহুত প্ৰফিট পাইছোঁ সেইটো কাৰণে এতিয়া আমি ভাবিছোঁ আৰু ডাঙৰকৈ এটা ফাৰ্ম কৰিম বুলি আশা কৰিছোঁ এতিয়া কি হয় চাই আছোঁ চেষ্টা কৰি আছোঁ আমি ইয়াত বৰ্তমান হাঁহ কিমান আছে মোৰ বৰ্তমান এতিয়া ডেৰশ আছিল আগত এতিয়া পঞ্চাছটা মানে মতা হাঁহ বেছি হোৱাৰ কাৰণে পঞ্চাছটা বিক্ৰী কৰি দিছোঁ এতিয়া এশ আছে ট'টেল ইয়াত হাঁহবিলাক যে তুমি ৰাখিছা এইবিলাক তোমাৰ এই কণীৰ কাৰণে ৰাখিছা নে মাংসৰ কাৰণে ৰাখিছা আৰু ইয়াত মতা কিমান মাইকী কিমান সেই বিষয়ে সকলো কথা আমাৰ দৰ্শকক কৈ দিয়া ইয়াত আমি যিটো ঘাকী কেম্বেল হাঁহ আছে আমাৰ এইটো ঘাকী কেম্বেল হাঁহটো কণীৰ কাৰণে আটাইতকৈ ভাল বেছি কাৰণ কণীত কণীৰ প্ৰফিটটো ইয়াত খাখী কেম্বল সাৰটো মাংসৰ কাৰণে নহয় কণীৰ কাৰণে প্ৰফিটটো বেছি পোৱা যায় যদি মাংসৰ কাৰণে পুহিব লাগে তেতিয়া ইণ্ডিয়া ৰাণাৰ বা হোৱাইট পিকিং সেইবিলাক সাৰ বেছি ভাল হয় মাংসৰ কাৰণে কিন্তু আমি পুহি আছোঁ প্ৰথমতে মাংসৰ কাৰণেই পুহিছিলোঁ এতিয়া আমি ভাবিছোঁ এতিয়া চাইছোঁ কণীৰ চাহিদাটো বেছি খাখী কেম্বলৰ এতিয়া সেইটো কাৰণে আমি বেছি এতিয়া খাখী কেম্বলটো পুহি খাখী কেম্বলটো পুহি আছোঁ এতিয়া মতা আছে পঁচিছটা পঁচিছটা আছে মতা মাইকী প্ৰসুত্তু চেভেণ্টি ফাইভ আছে ভাই তোমাৰ ইয়াত এই পশুত্তৰটা মাইকীৰ পৰা বৰ্তমান কণী কিমান তুমি ডেইলি কালেক্ট কৰি আছা আৰু এই কণীবিলাক তুমি কি কৰি আছা চেল কৰি আছা নে নিজৰ ইনকুবেটাৰত দি পোৱালিবিলাক ফুটাই আছা এতিয়া নিজৰ মেচিন আছে ইনকুবেটাৰ আছে এইটো নিজৰ মেচিনতো আমাৰ এক মাহৰ কণী আমাৰ নিজৰ মেচিনত নালাগে আমাৰ এসপ্তাহ কণী হৈ গ'ল মেচিন মেচিন হৈ গ'ল ছশ কেপাচিটি মেচিন এতিয়া আমি বাকী কণীখিনি চেল কৰি দিওঁ সেইটো আমাৰ ডেইলি হাতী সত্তৰ এনেকুৱা আহে হাতির পশুটি সত্তর এর ভিতর থাকে আর কণি হাতির তলামে হয়তো ভাই তোমার এই হাঁবিল বর্তমান তুমি কি দানা ব্যবহার করে আসা দৈনিক তোমার কিমান দানা খাই আছে আর দানাবিলাক তুমি মার্কেটর ব্যবহার করে আসা নে ঘর বনোৱা দানা সেই বিষয়ে দুই চারি কথা আমার দর্শক কই দিয়া কারণ আমার বহুত ফার্মার আছে নতুন ফার্মার হতে তোমার এই হা পুহিবলে নতুনকে কিন্তু হতে পালন ব্যবস্থাটা ভালকে নাজানে কি দানা খুব লাভ হবো নে লস হব সেই বিষয়ে সকল কথা আমার দর্শক কই দিয়া সেইটো দানা আমি যেতিয়া প্ৰথম আনিছিলোঁ তেতিয়াতো আমি প্ৰি ষ্টাৰ্টাৰ খুৱাইছিলোঁ প্ৰি ষ্টাৰ্টাৰৰ পৰা আৰম্ভ কৰিছোঁ এতিয়া বৰ্তমান আমাৰ গডেজ কোম্পানীৰ গডেজ কোম্পানীৰ দানাখনক খুৱাই আছোঁ আৰু এইটো ফেচ ফেজ টু ফেজ টুটো খুৱাই আছোঁ দানা লেয়াৰ লেয়াৰ ফেজ টুটো খুৱাই আছোঁ দানা কেনেকৈ খুৱাইছোঁ দানাটো শুকানেই দিছোঁ এইটো এতিয়া মানে পানীত পানী দিয়া নাই শুকান দিছোঁ তাৰ লগত মেডিচিন মিনাৰেল মিক্সাৰবিলাক এনেকুৱা ধৰণৰ মেডিচিন মিহলাই দানৰ লগত দান আৰু দানা একেলগে মিহলাই দিছোঁ এনেকৈ কোৱাটো এনে এনেকৈ আমি কৃত্ৰিমভাৱে বন বনাই নিদিওঁ এনেকৈ দান আৰু দানাই দিওঁ বেছি ব্যৱহাৰ কৰি দিওঁ সিহঁতক তোমাৰ হিচাপত দৈনিক কিমান টকা খৰচ হৈ আছে এটা হাঁহৰ পিছত বা একেলগে তোমাৰ এই কিমান হাঁহ পুহি আছা এই হাঁহবিলাকত দৈনিক কিমান দানা গৈ আছে হে এই দান আৰু মাৰ্কেটৰ দানা লৈ সেইটো বিষয়ে কোৱা আমাৰ এটা এতিয়া চাৰিশ চাৰে চাৰিশ মানে দৈনিক গৈ আছে গোটেইখিনি শাহত একেলগে চাৰিশৰ পৰা চাৰে চাৰিশ টকা খৰচ হৈ আছে তেনেহ'লে কণী আহি আছে তোমাৰ ষাঠিটা হে আৰু ষাঠিটা কণী তুমি বজাৰত যে বিক্ৰী কৰি আছা বা ইনকুবেটৰ চেলাৰ মানে লৈ সিহঁতে ঘৰৰ পৰা লৈ গৈ আছে সেই এই কণীবিলাক কাৰ পিচ কিমানকৈ তুমি দিয়া কাৰ পিচ বিছ টকা বিক্ৰী কৰোঁ এতিয়া যদি চিনাকি হৈ যায় তেতিয়া তেতিয়াবা পাঁচ দহ টকা এনেকৈ কম দি দিয়ে কিন্তু এনেকৈ একচুৱেলি বিছ টকা ফিজ বিক্ৰী কৰি আছোঁ বিশ টকা বহুত বেছি হৈ যায় না বিছ বিছ টকা মানে কিন্তু চাহিদা এতিয়া বেছি সেইটো কাৰণে প্ৰথমতে কম আছিল এতিয়া চাহিদা বেছি মানুহৰ সংখ্যা মানে কণী মানুহৰ বহুত লাগে এতিয়া আমি দিব পৰা নাই এনেকুৱা এনেকুৱা অৱস্থা হৈছে সেইটো কাৰণে মানে আমাৰ চাহিদাটো বেছি মানুহে টানি আছে সেইটো কাৰণেতো আমি বিক্ৰী কৰিব পাৰিছোঁ অঁ ভাই তুমি যে এই হাঁহবিলাক আনিছিলা প্ৰথম অৱস্থাত এই হাঁহৰ পোৱালিবিলাক মানে কেইটকা পৰিছিলে আৰু অৰিজিনেল খাকী কেম্বেল দেখা পাইছোঁ ত' নব্বৈ টকা ফিজ প্ৰথমতে আমি আনিছোঁ নব্বৈ টকা নব্বৈ টকা কেইটামান দেখা পাইছোঁ তোমাৰ ইণ্ডিয়ান ৰাণাৰো আছে হা সেইবিলাক তোমাৰ কণী দি আছে নেকি বা কিবা ক্ৰছ হৈ গ'ল নেকি খাকীৰ লগত এক্সোৱেলি কি মানে নিজে যদি আমি এটা বস্তু নিজৰ পৰা মানে তৈয়াৰ কৰিব নোৱাৰোঁ তেতিয়া অসুবিধা হয় এতিয়া আমি তাৰ পৰা আনিছোঁ এতিয়া তাৰ লগত এটা দুটা মিহলাই দিছে ইণ্ডিয়াৰ ৰানাৰ কিন্তু ইণ্ডিয়াৰ ৰানাৰটো ক্ৰছ হোৱা নাই এনেই এটা দুটা আছে ইণ্ডিয়া ৰানাৰ বেছি নাই কিন্তু আমি খাকী কেম বুলি মানে ৰিজাল্টটো বেছি পাইছোঁ আমি হাণ্ড্ৰেড পাৰ্চেণ্ট তুমি এজন নতুন ফাৰ্মাৰক কি উপদেশ দিবা যে কণীৰ কাৰণে পুহিব নে মাংসৰ কাৰণে পুহিব কিন্তু ঘাকী কেম্বেল যদি পোহে তেতিয়া আমাৰ কণীৰ কাৰণে বাল বেছি কণীৰ চাহিদাটো বৰ্তমান বহুত বেছি আৰু এইটো পালে আমি লালন পালন কৰিলে এইটো বেছি আমাৰ কণীৰ কাৰণে চাহিদাটো বেছি হৈ আছে ত' সেইটো কাৰণে যদি নতুন কোনোবাই মানে লালন পালন কৰিব বিচাৰিছে তেতিয়া যদি ঘাকী কেম্বেল বিচাৰিছে তেতিয়া মই ক'ম সিহঁতক খাকী কেম্বেল পুহি কণীৰ কাৰণে পুহিলে ভাল বেছি কাৰণ এইটো চাহিদা বেছি আৰু এইটো কণীটো বেছি দিন দিলৈকে দি থাকে বছৰলৈকে দি থাকে কণী সেইটো কাৰণে ইয়াত প্ৰফিটটো বেছি পোৱা যায় অঁ এতিয়া বহুত কথা জানিলোঁ তোমাৰ পৰা যে প্ৰফিট কি দানা ব্যৱস্থা সেইবিলাক এতিয়া কথাটো হ'ল তুমি এইবিলাক যে হাঁহ পুহি আছা এই পোহা অৱস্থাত কি কি বেমাৰ তুমি দেখা পাইছা এই যেতিয়া আমি সৰু অৱস্থাত আনিছোঁ তেতিয়া বেমাৰ দেখা পাইছোঁ এনেকুৱা বেমাৰ হৈছে তেওঁ চকুত কিবা হৈ গ'ল চকুৰ লগত কিবা এনেকুৱা বেমাৰ হৈছে তেতিয়া তাক এটা ভেকচিন ভেকচিন দিয়া মেডিচিন খুৱাইছোঁ মেডিচিন খোৱাৰ ফলত সেইটো বেমাৰ ভাল হৈছে এইটো এইটো ডব এটা ডক্টৰে কৈছিল যে মানুহৰ চকুত লগোৱাৰ লগে লগে এটা ডব আইড আইড এটা লগাবৰ কাৰণে তেতিয়া লগা লগোৱাৰ ফলত সেইটো ভাল হৈছে আৰু বেমাৰ বিশেষকৈ বেছি পোৱা নাই আমি ভেকচিন কৰিছোঁ দুবাৰ ভেকচিন কৰিছোঁ ভেকচিন কৰাৰ ফলত আমাৰ বিশেষকৈ বেছি ভেকচিন দুটা ডাঠ লৈ ভেকচিন কৰিছোঁ ডাঠ ক'লে ভেকচিনটো পোৱা নাই কিন্তু ডাঠ লৈ দুটা ভেকচিন কৰিছোঁ সেইটো চৌব্বিছ দিনৰ পৰা আঠাইছ দিনৰ ভিতৰত এটা কৰিছোঁ আৰু এটা কৰিছোঁ পঁচপঞ্চাছ দিনৰ ভিতৰৰ পৰা ষাঠি দিনৰ ভিতৰলৈকে সেইটো ইন ইনজেক্ট কৰিছোঁ ইনজেকশ্যন হিচাপে সিহঁতক দিছোঁ জিৰ' পইণ্ট ফাইভ এম এল কে এটা হাঁহক দিছোঁ সেইটো ৰাণত দিছোঁ ৰাণত দিছোঁ জিৰ' পইণ্ট ফাইভ এম এল কে অকল এই ভাইজনে মানে তেনেকুৱা কোনো বেমাৰ দেখা নাই হাঁহ পোহাত একচুৱেলি তেখেতে হাঁহবিলাক একদম মুকলিকৈ ৰাখিছে আপোনালোকে চাই আছে একদম মুকলিকৈ হে আপোনাৰ তেওঁৰ পুখুৰী আছে ডাঙৰ ডাঙৰ পুখুৰীত এৰি দিছে আৰু হাঁহবিলাকক যদি আপুনি মুকলিকৈ ৰাখে তেনেকুৱা মাৰাত্মক বেমাৰ কেতিয়াও নাহে আপোনাৰ ফাৰ্মত চ' আপুনি যদি হাঁহ পুহিব বুলি ভাবি আছে তেনেহ'লে এনেকুৱা জেগাত যদি থাকে আপোনাৰ এনেকুৱা পুখুৰী থাকে তেনেহ'লে এনেকুৱা জেগাত আপুনি পুহিবলৈ চেষ্টা কৰক আপোনাৰ আৱদ্ধ অৱস্থাত পুহিলে বেমাৰটো বেছি বেছি দেখা যায় আৰু এতিয়া কথাটো হ'ল তোমাৰ এই এই হাঁহবিলাক যে পুহি আছা গ্ৰ'থৰ কাৰণে কি কি মেডিচিন তুমি ব্যৱহাৰ কৰি আছা সুস্থ সৱল থাকিবলৈ মেডিচিন কি ব্যৱহাৰ কৰি আছা অলপ মেডিচিনৰ ওপৰত আমাৰ নতুন ফাৰ্মাৰসকলক কৈ দিয়া প্ৰথমতে মেডিচিনটো আমি জিগ্ৰমিন খুৱাইছোঁ কেডিচল প্লাছ কেডিচল প্লাছ খুৱাইছোঁ কেলচিয়ামৰ কাৰণে পিছত লিভাৰ খুৱাইছোঁ ভিটামিন খুৱাইছোঁ আৰু হাঁহৰ মাজে মাজে কিবা মানে আমাৰ লেঙ্গা হোৱা নাই হাঁহটো কিন্তু কৈ দোকানীয়ে কৈছে কাৰণে আমি এচিজেড পাউদাৰটো ব্যৱহাৰ কৰিছোঁ সিহঁতক আৰু মিনাৰেল মিক্সাৰ যিটো চি আৰ এছ চি আৰ এছ আছে বেকনীৰ কাৰণে আমি ভিটামিনটো আৰু কেলচিয়ামটো বেছিকৈ দি আছোঁ আৰু এণ্টিবায়টিক এটা দি আছোঁ এণ্টিবায়টিক এইটো বিৰ বেগ যিটো এণ্টিবায়টিক আছে সেইটো দি আছোঁ সপ্তাহত এদিন এনেকৈ মিলাই দি আছোঁ সেইটো কাৰণে আমাৰ দেখা গৈছে গ্ৰোথটো ভালেই আৰু কণীও দি আছে নিয়ম মতে কিন্তু অসুবিধা হোৱা নাই সেইটো কাৰণে এইটোৱেই নিয়ম নিয়ম মতে আমি খুৱাই আছোঁ বন্ধুসকল ইয়াত এটা বহুত মানে প্ৰয়োজনীয় মেডিচিন হাঁহ পালনৰ বাবে যিটো এ চি জেট এ চি জেটত আপোনাৰ আপোনালোকে জানে বহুত ডক্টৰে মানে হাঁহৰ যদি আপোনাৰ মানে ন্যাংরা স্যাংরা হয়ে যায় তো আপনার এসি জেটটা দিয়ে এসি জেট মানে ইয়াত মেঙ্গানিজ পরিমাণ বহুত থাকে সো এসি জেট আপনাদের খুব চেষ্টা করব একদম সরু প্যাকেট মার্কেটত আপনার পঁয়ত্রিশ টাকা পাই যাব হ্যাঁ এই একটা পাউডার এই দানার পানির দিয়ে মিহলায় আপোনালোকে খোৱাই হাঁটা পালন করবো তো বর্তমান সিটুয়ে যেটা তোমার জানুয়ারি জানুয়ারী যদি মার্কেট করব খোঁজে তাহলে তো মাংস কারণে হা পুহলে বেশি লাভবান হবো বলে ভাবা নাকি তুমি কণীর কারণে পুহলে বেশি লাভবান হবো কারণ জানুয়ারী তোমার মাং দাম বেশি হবো हाँ मुर्गर दाम बहुत बेसि हाँ हेटे तुम कि আপুনি এনেকুৱা কোনোবাই যদি ভাবি আছে যে মই জানুৱাৰীত বিক্ৰী জানুৱাৰীত হাঁহ বিক্ৰী কৰিম যি জানুৱাৰীত হাঁহ বিক্ৰী কৰিলে তেতিয়া তাত পইচাটো বেছি পাব কাৰণ মাংসৰ চাহ মাংসৰ চাহিদা তেতিয়া বেছি পোৱা যায় কিন্তু খাকী কেমেল নহয় বেলেগ তেওঁ লালন পালন কৰিব পাৰে ইণ্ডিয়ান ৰানাৰ আছে হোৱাইট পিকিং আছে তেওঁ মাংসৰ কাৰণে সেইটো ভালহে আৰু সেইটো পাৰিলে সেইটো লালন পালন কৰিলে তাত বেছি মানে চাহিদা পোৱা যায় কিন্তু আমাৰ আমি কওঁ মাংসতকৈ আমাৰ কণীৰ চাহিদা ইয়াত বেছি কাৰণ কণীটো এইটো বছৰ বছৰলৈকে দি থাকে কণী আৰু তাত কণীৰ চাহিদাটো মই অলৰেডি আগত কৈছোঁ বিছ টকা ফিজ যদিও তথাপিও মানুহৰ মানে দি কোন নাপাওঁ মানে এনেকুৱা মানুহ মানুহৰ বিৰ মানুহৰ ৱৰ্ডাৰ আহি থাকে এতিয়া মানে সেইটো কাৰণে ভাবিছোঁ এতিয়া মানে ডাঙৰকৈ লালন পালন কৰিম বুলি ডাঙৰ ফাৰ্ম এটা কৰিম বুলি এতিয়া আমি চিন্তা চৰ্চা কৰিছোঁ অলৰেডি ঘৰত এটা বনালোঁ সেইটো কাৰণে তেতিয়া কি হয় চাওক ভাই তুমি ফাৰ্মৰ বাহিৰে তুমি কি কি কৰি আছা ফাৰ্মৰ বাহিৰে মই এনে ষ্টুডেণ্ট হওঁ অলৰেডি মানে বি এ লাষ্ট ইয়াৰ ডিং কলেজত পঢ়ি আছোঁ আৰু প্ৰাইভেট স্কুলত কাম করুক বহু ভাল লাগিল এই ভাইজনের কথা শুনে নিজের পড়াশুনা করার টিচিংও কৰি আছে লগতে ইমান দু একটা হাঁর ফার্ম খুলিছে আর তেখেতে বহু ইয়া সব কিমান চুনিয়া এটা মানে ঘর বনাইছে ইয়াত বহু ডরক ফার্ম খুলব হ্যাঁ সর প্রথম অবস্থা কেটামান হাঁহ লো পুহিছিল এতিয়া লাভবান হয়েছে সেই কারণে বহু হাওয়ায় মানে বুলি আমাকে জানাইছে সো বন্ধু অল্পের ফার্মের ভিডিও এইখানেতে আসলে ভিডিও বহু দীঘল হল চ' আজিৰ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিলোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কমেণ্ট কৰিব আপোনালোকৰ বেকাৰ বাই বন্ধুসকলৰ লগ অলপ শ্বেয়াৰ কৰি দিওঁ বন্ধু অকল মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক কাৰণ ইয়াত সদায় মীন পালন পশুপালন এইবিলাকৰ বিষয়ৰ ওপৰত ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰোঁ আপুনি যদি মীন পালন পশুপালনৰ লগত জড়িত আছে বা এইবিলাক কাম কৰিবলৈ আপুনি ভাল পায় তেনেহ'লে অসমৰ কৃষিকথা নামৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নিজৰ কৰি লওক বন্ধু অকল মোৰ ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জ্ঞাপন কৰিছোঁ